বজাৰ অসমৰ, গ্ৰাহক অসমৰ, বহিৰাজ্যৰ গাহৰি আৰু বিহাৰৰ মাফিয়া। কেনেকৈ অসমৰ থলুৱা বজাৰ দখল কৰিলে বহিৰাজ্যৰ মাফিয়াই? কেনেকৈ অসমৰ বজাৰত বিহাৰৰ দিলীপ সিঙৰ দপদপনি? পথাৰো আমাৰ, বজাৰো আমাৰ শ্লোগানত অসমীয়াই সান্তনা লভি থাকোঁতেই ৰাজ্যৰ আন এখন লাভজনক ব্যৱসায় দখল কৰিছে বহিৰাজ্যৰ মাফিয়াই। বহিৰাজ্যৰ মাফিয়াৰ দপদপনিত নিজ ৰাজ্যৰে ব্যৱসায়ীয়ে থৰকাচুটি হেৰুৱাইছে অসমৰ গাহৰি বজাৰত। দিলীপ সিং আৰু ৰাহুল সিংহতৰ চিণ্ডিকেটৰাজে এতিয়া দখল কৰিছে উত্তৰ পূৰ্বৰ লাভজনক গাহৰি ব্যৱসায়। এই গুৰুতৰ অভিযোগ খোদ অসমৰ থলুৱা গাহৰি পালকসকলৰ। দিলীপ সিং হ'ল গাহৰি চিণ্ডিকেটৰ মূল মানুহ। উত্তৰ প্ৰদেশ, বিহাৰ, ৱেষ্ট বেংগল আৰু অসম, এই গোটেইকেইখন ৰাজ্যত আইন বহিৰ্ভূতভাৱে যিটো গাহৰি সৰবৰাহ হৈ আছে, এনিমেল ক্ৰুৱেলিটি এক্ট 1960 ভায়লেশ্যন কৰি কিনি যিখন ট্ৰাকত তেখেতলোকে 180 গাহৰি আনিব লাগে, তাত 300-330 গাহৰি লৈ আহে। এখনো গাড়ীত এনিমেল কেৰিং পাৰ্মিট নাথাকে। সেই গোটেই গাহৰিখিনি তেখেতলোকে দিলীপ সিং নামৰ যিজন গাহৰিৰ মাফিয়া, উত্তৰ প্ৰদেশ, বিহাৰ, ৱেষ্ট বেংগল আৰু অসম গোটেইকেইখন ৰাজ্যত একো কাগজ পত্ৰ নথকাকে, ভেটেনেৰী ডকুমেণ্টছৰ যিবোৰ কাগজ পত্ৰ দৰকাৰ থাকে, ট্ৰান্সপৰ্টেশ্যনৰ কাগজ যিবিলাক দৰকাৰ থাকে, একো এখন কাগজ পত্ৰ নোহোৱাকে 4খনকে ৰাজ্য পাৰ কৰি কিনি অসম পাৰ কৰি নাগালেণ্ডত গাহৰিখিনি পোৱাই দিয়ে। ৰাজ্যৰ গাহৰি পালকৰ অভিযোগ অনুসৰি অসমৰ গাহৰি বজাৰত চিণ্ডিকেট চলোৱা এক নম্বৰৰ মাষ্টাৰ মাইণ্ড বিহাৰৰ দিলীপ সিং। অভিযোগ অনুসৰি বিহাৰ, উত্তৰ প্ৰদেশ, পশ্চিমবংগ আৰু অসমকে ধৰি 4 ৰাজ্যৰ গাহৰি ব্যৱসায়ত দিলীপ সিঙৰ আছে চিণ্ডিকেটৰ বৃহৎ জাল। অভিযোগ অনুসৰি দিলীপ সিঙৰ নেতৃত্বতে অসমলৈ দৈনিক সৰবৰাহ হয় হাজাৰ হাজাৰ গাহৰি। প্ৰতিখন গাহৰি সৰবৰাহী ট্ৰাকৰ পৰা 4,00,000 টকাৰ গুণ্ডাকৰ সংগ্ৰহৰ অভিযোগ দিলীপ সিঙৰ বিৰুদ্ধে। প্ৰতিখন ট্ৰাকৰ পৰা 4,00,000 টকা লয়, বিশেষভাৱে অসমৰ নামত তেখেতলোকে প্ৰতিখন ট্ৰাকৰ পৰা 1.5-2 লাখ টকাকৈ লৈ আছে। দৈনিক 5-7 গাহৰিৰ ট্ৰাক তেখেতলোকে অসম পাৰ হৈ যাবৰ কাৰণে ব্যৱস্থা যিখিনি কৰিব লাগে সেই ব্যৱস্থাখিনি কৰি দি আছে। একেই অভিযোগ অনুসৰি গাহৰি চিণ্ডিকেটৰ দ্বিতীয় মাষ্টাৰ মাইণ্ড বিহাৰৰ ৰাহুল সিং। সম্পৰ্কত দিলীপ সিঙৰ ভতিজা ৰাহুল সিং। অভিযোগ অনুসৰি শিলিগুৰিত গাহৰি চিণ্ডিকেটৰ সামগ্ৰিক প্ৰক্ৰিয়া পৰিচালনা কৰে এইজন ৰাহুল সিঙে। ৰাহুল সিঙৰ অনুমতি অবিহনে অসমলৈ গাহৰি সৰবৰাহী ট্ৰাক পাৰ হ'ব নোৱাৰে বুলিও অভিযোগ ৰাজ্যৰ থলুৱা গাহৰি পালকৰ। আৰু ৱেষ্ট বেংগলত দিলীপ সিঙৰ ভতিজাই ৰাহুল সিঙে ৱেষ্ট বেংগলৰ খিনি মেনেজ কৰে। তো এতিয়া কথাটো হ'ল কি, অসমত যিহেতু এখন SOP আছে, বিশেষকৈ আফ্ৰিকান চুৱাইন ফিভাৰ কণ্ট্ৰল কৰিবৰ কাৰণে এখন SOP আছে, সেই SOPখন থকাৰ পাছতো চৰকাৰৰ নাকৰ তলেদি কেনেকৈ বিহাৰৰ বিহাৰী সম্প্ৰদায়ৰ মানুহ এজনে ইমান ডাঙৰ চিণ্ডিকেটটো কৰি থাকিব পাৰিছে, এইটো এটা ৰহস্যজনক বিষয়। গাহৰি পালকসকলৰ অভিযোগ অনুসৰি এই বৃহৎ চিণ্ডিকেটৰাজত জড়িত হৈ আছে আন এজন অসমীয়া, নাম শশাংক ভূঞা। অভিযোগ অনুসৰি বিহাৰৰ দিলীপ সিঙৰ সুহাত স্বৰূপ শশাংক ভূঞা গাহৰি সৰবৰাহী ট্ৰাকৰ পৰা মাকিলি 70,00,000 পৰ্যন্ত ধন কমিছন হিচাপে সংগ্ৰহৰো অভিযোগ শশাংক ভূঞাৰ বিৰুদ্ধে। তেখেতলোকৰ লগত অসমৰ এজন কুখ্যাত বেপাৰী আছে, তেখেতৰ নাম হ'ল শশাংক ভূঞা। তেখেতে অসমৰ যিটো মানে আপোনাৰ ছিষ্টেম আছে, অসমৰ য'ত যেনেকৈ যি মেনেজ কৰিবলগীয়া থাকে সেইখিনি শশাংক ভূঞাই মেনেজ কৰে। উল্লেখ্য যে আফ্ৰিকান চুৱাইন ফিভাৰৰ পৰিপ্ৰেক্ষিতত ৰাজ্যলৈ বহিৰাজ্যৰ পৰা গাহৰি সৰবৰাহত কঠোৰ নিষেধাজ্ঞা আৰোপ কৰি অহা হৈছে। অসমৰ মাজেৰে গাহৰি সৰবৰাহ কাৰ্যত জাৰি কৰা হৈছে কঠোৰ SOP, কিন্তু ইয়াৰ পাছতো সকলো নীতি আৰু নিষেধাজ্ঞা অমান্য কৰি ৰাজ্যৰ মাজেৰে গাহৰি সৰবৰাহৰ অভিযোগ উত্থাপন হৈ আহিছে এটা বৃহৎ চিণ্ডিকেট চক্ৰৰ বিৰুদ্ধে। চৰকাৰী নিষেধাজ্ঞাৰ পাছতো কেনেকৈ বহিৰাজ্যৰ মাফিয়াই অসমৰ গাহৰি বজাৰত চিণ্ডিকেট ৰাজ অব্যাহত ৰাখিছে সেয়া লক্ষণীয় বিষয়। কিন্তু এই বৃহৎ চিণ্ডিকেটে ৰাজ্যৰ থলুৱা গাহৰি পালকৰ জীৱিকালৈ ঘোৰ অন্ধকাৰ নমাইনাটো নিশ্চিত। উল্লেখ্য যে আধুনিক ফাৰ্মৰ উপৰিও ৰাজ্যৰ 00,00,000 দৰিদ্ৰ পৰিয়ালেও পৰম্পৰাগতভাৱে গাহৰি পালন কৰি পৰিয়াল পোহপাল দি আহিছে। আমি সদৌ অসম গাহৰি পালক সন্থাই দিলীপ সিং বা দিলীপ সিঙৰ নিচিনা যিকোনো গাহৰি
চিন্ডিকেট মাষ্টৰে অসমত বা অসমৰ মাজেদি আহিবলগীয়া দিনবোৰত যদি অসম বা অসমৰ মাজেদি গাহৰি সৰবৰাহ কৰে, যিকোনো মুহূৰ্তত গাহৰিৰ গাড়ী ৰখাম আৰু গাহৰিৰ গাড়ী যদি কেনেবাকে তাত এছ অ' পি নমনাকে গাহৰি আনিছে, তেতিয়াহ'লে কিন্তু আমি তাৰ ওপৰত যি বিহিত ব্যৱস্থা ল'ব লগা হয় সেই ব্যৱস্থা আমি ল'ম। আমি চৰকাৰক শেষবাৰৰ কাৰণে আহ্বান জনাইছো যাতে চৰকাৰে এই যিখন এছ অ' পি জাৰি কৰিছে সেই এছ অ' পি খন যাতে ফলপ্ৰসূ কৰে, তেখেতলোকে যাতে যিখিনি ব্যৱস্থাপনা এই এছ অ' পি খনত ল'বলগীয়া আছে সেই ব্যৱস্থাপনাখিনি যাতে লয় আৰু এনিমেল ক্ৰুৱেলিটি এক্ট 1960 ভেকচিনেশ্যন, প্ৰতিটো গাহৰিৰ ভেকচিনেশ্যনৰ চাৰ্টিফিকেটৰ পৰা আদি কৰি যিখিনি এছ অ' পি খনত মেনশ্যন আছে সেই এছ অ' পি খন যাতে তেখেতলোকে ফলপ্ৰসূ কৰে আৰু দিলীপ সিং আৰু শশাংকৰ ভূঞাহঁতৰ নিচিনা মানুহৰ চিণ্ডিকেটৰ ৰাজটো যাতে ওফৰাই অসমৰ গাহৰি পালকসকলৰ কথা চিন্তা কৰিবৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ। News Desk Report, The Cross Current.